এটা স্কুলৰ প্ৰিন্সিপাল যিজন স্কুলখনৰ মুখ্য দায়িত্বত থাকে, সেই প্ৰিন্সিপালে যদি সপ্তমমান শ্ৰেণীৰ ছাত্ৰী এজনীক যদি 10 টকাৰে কিনিব খোজে, 10 টকাৰে যদি সেই ছাত্ৰীগৰাকীৰ মানহানি কৰিব খোজে, সেই শিক্ষকগৰাকীক কি ক'ব আপুনি? শিক্ষকগৰাকী আচলতে শিক্ষক বুলি ক'ব নে কি কিবা জানুৱাৰ বুলি ক'ব আপুনি? আচলতে জানুৱাৰে হয়, কিয়নো ছাত্ৰী এজনীক নিজৰ ছোৱালী যেনেকুৱা, নিজৰ চকুত নিজৰ ছোৱালী যেনেকুৱা, ছাত্ৰী নিজৰ ছাত্ৰী এজনীক তেনেকুৱা তেনেকুৱা চকুৰে চাব লাগিব যদি শিক্ষক এজন, আচলতে যদি সেইজন এজন শিক্ষক। এনেকুৱা ঘটনা প্ৰথম নহয়, আৰু বহুত হৈছে। নিজৰ ছাত্ৰীক পইচাৰে কিনিব খোজে, নিজৰ ছাত্ৰীক ফোন কৰি বিভিন্ন ধৰণে উৎপাত কৰে, এনেকুৱা এনেকুৱা শিক্ষক অসমত বহুত আছে, বহুত আছে। আজি নিউজ চালো এটা, বিপুল কুমাৰ ভাগৱতী নামৰ শিক্ষক এজনে গোলাঘাটৰ হয় স্কুল সপ্তমান শ্ৰেণীৰ ছাত্ৰী এজনীক 10 টকাৰে 10 টকা পইচা দিব। তাৰ আগতে আৰু কিবা কিবি কৈছে, 10 টকা পইচা দিব, পইচাৰ বিনিময়ত বোলে মানে ছাত্ৰীগৰাকী কিবা কিবি আল্টু পাল্টু কাম কৰিবলৈ কয়। তাৰ আগত 10 টকাৰে শিক্ষকজনৰ, সেই বিপুল কুমাৰ ভাগৱতী নামৰ মানুহজনৰ, সেই শিক্ষকজনৰ, চৰিত্ৰহীন শিক্ষকজনৰ গামোচা এখন ধুৱাইছে, গামোচা মানে টাৱাল যিটো থাকে। তাৰপিছত এতিয়া আৰু নতুনকে যোৱাকালি নে আজি ছোৱালীজনক কৈছে যে তোমাক 10 টকা দিম, তোমাক এটা কথা কম, তুমি কাকো নক'বা, এনেকুৱা মানে বহুতো প্ৰতিশ্ৰুতি কৰাইছে ছোৱালীজনীক, বহুতো মানে প্ৰতিজ্ঞা কৰাইছে যে কাকো নকয় বুলি। কিন্তু সেই সময়তে দুজন ছোৱালীজনীৰ দুজনী বান্ধৱী, মানে ল'ৰা কেইটাৰ দুজনী ছোৱালী ওলাই আহিছে, তেতিয়া সেই শিক্ষকজনে কথা ক'বলৈ বন্ধ কৰিছে। কিন্তু ছোৱালী দুজনী আকৌ যোৱাৰ পিছত সেই ছোৱালীগৰাকীক, সপ্তমান শ্ৰেণীৰ ছোৱালীগৰাকীক আকৌ কৈছে যে তোমাক 10 টকা দিম, তুমি তোমাৰ গোটেই শৰীৰৰ কাপোৰ খোলা, এনেকৈ মানে বহুত অভদ্ৰামী কৰিছে। এইটো এজন শিক্ষক হ'লনে? তো আপোনালোকে কওকচোন, এইটো এজন শিক্ষকৰ চৰিত্ৰ হ'ব পাৰে নেকি? মানুহ মানুহ যিমানে তলত নাযাওক, ইয়াতকৈ তলত আৰু মানুহ যাব নোৱাৰে। এজন শিক্ষক নিজৰ ছোৱালীৰ তুল্য ছাত্ৰী এজনীক এনেকুৱা অপব্যৱহাৰ কৰিব পাৰে? শিক্ষক নহয় আচলতে, সি জানোৱাৰ, সি মুখ্য জানোৱাৰ এটা শিক্ষক হ'লে এনেকুৱা কৰিব নোৱাৰিলে হয়? শিক্ষক হৈ শিক্ষকৰ নিচিনা চৰিত্ৰ সি কৰিব লাগে, এনেকুৱা লুচ্চা স্বভাৱৰ চৰিত্ৰ কৰি কি দেহৰ কি উন্নতি ঘটাব নেকি, দেহৰ ভৱিষ্যত আপোনালোকে গঢ়ি তুলিব নেকি? সেইকাৰণে তো আজিকালি সমাজত এনেকুৱা উদ্ভণ্ডলী, এনেকুৱা কাজিয়া, কিয়নো এনেকুৱা এনেকুৱা কিছুমান শিক্ষকে কিছুমান যথামূৰ্খ গঢ় দি তুলিছে। তো শিক্ষক যদি শিক্ষকৰ নিচিনাকৈ থাকিব, নহ'লে আৰু পিছত ৰোগত পৰি যাব ন? তো এনেকুৱা শিক্ষকৰ পৰা সকলোৱে যাতে দূৰত থাকে। আৰু এইজন শিক্ষকৰ গোলাঘাটৰ স্কুলটোৰ নাম বাকী আছিল, মই স্ক্ৰীণ মানে স্ক্ৰীণত স্ক্ৰীণত দি দিম, আপোনালোকে চাই ল'ব। তো এই স্কুলৰ এই শিক্ষকগৰাকীক ছাত্ৰীজনীৰো মানে ষ্টেটমেণ্ট লৈছে যে এনেকুৱা এনেকুৱা কি হৈছিল আচলতে, আৰু ছাত্ৰীজনীৰ মতে শিক্ষকজনক কি কৰিব লাগে বুলি সুধিছিল। ছাত্ৰীজনীয়ে কৈছে যে তেখেতক যিটো প্ৰিন্সিপালৰ ছিট আছে, প্ৰিন্সিপালৰ ছিটৰ পৰা মানে বঞ্চিত কৰিব লাগে বা স্কুলখনৰ পৰা উলিয়াই দিব লাগে। ঠিকে কৈছে ছাত্ৰীজনী, এনেকুৱাই হ'ব লাগে আচলতে, শাস্তিটো পাব লাগিব ন এনেকুৱা এটা ভুল কৰিলে। তো বন্ধুসকল, ভিডিওটো ভাল লাগিলে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব।